হামাসৰ যুদ্ধ বুলিয়ে কক বা ইজৰাইল পেলেষ্টাইনৰ যুদ্ধ বুলিয়ে কক, কিন্তু তেরো দিন অতিবাহিত হল এই যুদ্ধ চলি আছে, ভয়ঙ্কর যুদ্ধ। এই ভয়ঙ্কর যুদ্ধৰ শেহতীয়া আপডেট জনাবলৈ বিচাৰিছো। শেহতীয়া যি আপডেট আছে তাৰ ভিতৰত আমি ইতিমধ্যে কৈছিলোঁ যে আল আহলি আৰব বেপটিষ্ট হাস্পাতালত ভয়ংকৰ বিস্ফোৰণ ঘটে, য'ত 500 লোকৰ মৃত্যু হৈছিল। আৰু সেই মৃত্যু হোৱা বা সেই যিটো ভয়ংকৰ বা নৃশংস ঘটনা সংঘটিত হ'ল তাৰ বাবে ইজৰাইল জগৰীয়া বুলি কোৱা হৈছিল। কিন্তু ইজৰাইলে ইজৰাইলৰ তৰফৰ পৰা তেওঁলোকে নিজৰ প্ৰমাণসহ বহুখিনি ভিজুৱেলছ, তাৰোপৰি তেওঁলোকে মেপ অনুযায়ী গোটেই কথাখিনি সবিস্তাৰে জনালে যে ইজৰাইল এই আক্ৰমণৰ আঁৰত নাছিল। এই আক্ৰমণৰ আঁৰত ইছলামিক জেহাদী বুলি এটা অন্য সংগঠন আছিল, যিটো সংগঠন হামাছৰ হৈ কাম কৰিছিল। অৰ্থাৎ ইজৰাইলে এটা কথা কৈছিলে যে যি ৰকেট আচলতে তাৰ পৰা ৰকেট আক্ৰমণ কৰিবলৈ চেষ্টা কৰা হৈছিল ইজৰাইলত, কিন্তু সেয়া ঘটিল গাজাৰ সেই হস্পিটেলখনত। গতিকে তাত এটা কোৱা হয় যে ভুলবশতঃ যিটো নিক্ষেপ কৰা হয় বা ভুলবশতঃ যিটো আক্ৰমণ বুলি কোৱা হয় তেনেকুৱা ধৰণৰ এটা কথা বুলি ইতিমধ্যে ইজৰাইলৰ তৰফৰ পৰা কালিৰ দিনটোত IDF-এ স্পষ্টভাৱে জনাইছে, তেওঁলোকৰ মুখপাত্ৰই। তাৰ প্ৰত্যুত্তৰ হিচাপে পেলেষ্টাইনৰ তৰফৰ পৰা কোৱা হৈছে যে ইজৰাইল মিছলিয়াত তেওঁলোকে আক্ৰমণ কৰিছে। কিন্তু আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেন যেতিয়া উপস্থিত হ'ল ইজৰাইলত, ইজৰাইল ভ্ৰমণ কালি যিহেতু কৰিছে, উচ্চ পৰ্যায়ত বৈঠক অনুষ্ঠিত হ'ল আৰু তাত যিখিনি চোৰাংচোৱাৰ যিখিনি ব্যৱস্থা আছিলে সেই তৰফৰ পৰা, তাৰোপৰি তাত যিখিনি তথ্য, প্ৰমাণ, যুক্তি গোটেইখিনি চালি জাৰি চোৱাৰ পিছত এটা সিদ্ধান্তত উপনীত হ'ল। আৰু জ' বাইডেনে এটা কথা জনালে যে এয়া ইজৰাইলৰ আক্ৰমণ নাছিল। অৰ্থাৎ ইজৰাইল এই হস্পিটেলত বা এই হস্পিটেলত যিটো আক্ৰমণ, চিকিৎসালয়ত যিটো ভয়ংকৰ নৃশংস আক্ৰমণ হ'ল তাৰ আঁৰত ইজৰাইল নাই, সেই কথা ইতিমধ্যে জ' বাইডেনে জনাইছে। এয়া হৈছিলে কালিৰ দিনটোৰ কথা। কিন্তু এতিয়া যদি আমি চাওঁ এই তেৰটা দিনত কিমান ক্ষয় ক্ষতি, কিমান মানুহৰ মৃত্যু হৈছে, সেয়া আনুষ্ঠানিকভাৱে ইতিমধ্যে তথ্য সহকাৰে জনাইছে। হয়তো অনানুষ্ঠানিকভাৱে আৰু বহুতো লোকৰ মৃত্যু হৈছে, সেয়া গাজাতে হওক বা ইজৰাইলতে হওক। এটা কথা হৈছে যে কালি যিখন উচ্চ পৰ্যায়ত বৈঠক অনুষ্ঠিত হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ সৈতে, তাত এটা সিদ্ধান্তত বা এটা সেউজ সংকেত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে দিছে, অৰ্থাৎ জ' বাইডেনে দিছে, সেয়া হৈছে গ্ৰাউণ্ড অপাৰেশ্যন। যিহেতু ইজৰাইলে গাজাত গ্ৰাউণ্ড অপাৰেশ্যন কৰিব বিচাৰিছিল, গতিকে সেই গ্ৰাউণ্ড অপাৰেশ্যনৰ এটা সেউজ সংকেত জ' বাইডেনে দিলে বুলি যি সংবাদ মাধ্যম আছে সেই সংবাদ মাধ্যমত ওলাইছে। গতিকে সেয়া আনুষ্ঠানিকভাৱে কোৱা নাই যদিও কোৱা হৈছে কালি যিহেতু ৰাষ্ট্ৰপতি জ' বাইডেন আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুৰ আৰু ৱাৰ কেবিনেটৰ সৈতে যি আলোচনা হৈছিল সেই আলোচনাত এই গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে এটা সেউজ সংকেত দিয়া বুলি ইতিমধ্যে জনোৱা হৈছে। কিন্তু যদি ইতিমধ্যে প্ৰতিৰক্ষা, ইজৰাইলৰ প্ৰতিৰক্ষা বিভাগটোৱে জনোৱা অনুসৰি বা প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে যিহেতু এটা কথা জনাইছে, প্ৰতিৰক্ষা মন্ত্ৰী য়োৱা গালেণ্টে এটা কথা জনাইছে, যদিহে গ্ৰাউণ্ড অপাৰেশ্যন গাজাত কৰা হয় তেতিয়াহ'লে কিন্তু এই যুদ্ধ এবছৰ হ'ব, এবছৰ এই যুদ্ধ হ'ব। আৰু এই এবছৰ যুদ্ধত আৰু কিমান লোকৰ মৃত্যু হ'ব সেয়া এটা ডাঙৰ প্ৰশ্ন। কিন্তু প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কৈছে যে এয়া সহজ কথা নহয়, এই যুদ্ধ এবছৰ হ'ব যদিহে আমি গাজাত গ্ৰাউণ্ড অপাৰেশ্যন কৰোঁ। এতিয়া সেয়া কথাটো হৈছে, তাৰ উপৰিও এটা কথা হৈছে যে এই গ্ৰাউণ্ড অপাৰেশ্যনত আমেৰিকাৰ সেনাই সহযোগ কৰিব বা আমেৰিকা সেনা যুদ্ধত নামিব বুলিও এটা খবৰ ওলাইছিল। কিন্তু জ' বাইডেনে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সেয়া ইতিমধ্যে নস্যাত কৰিছে, তেওঁ কৈছে যে এতিয়া আমেৰিকাৰ সেনা যুদ্ধত নানামে। গতিকে এই যুদ্ধ যিহেতু ইজৰাইল আৰু হামাছৰ, আৰু এই যুদ্ধত আমেৰিকাই এইকাৰণে ছাপৰ্ট কৰিছে যাতে হামাছৰ দৰে এটা সন্ত্ৰাসবাদী সংগঠনক সম্পূৰ্ণৰূপে শেষ কৰি দিব পৰা যায়, উৎখাত কৰি দিব পৰা যায়। কিন্তু পেলেষ্টাইনীসকলৰ সৈতে আছে, এনেকুৱা কথা নহয়। পেলেষ্টাইনীসকলৰ দুখ দুৰ্দশা, পেলেষ্টাইনীসকলৰ বৰ্তমান যিটো অৱস্থা হৈছে সেই অৱস্থাৰ প্ৰতি সহানুভূতি আছে। তাৰ উপৰিও যদি আমি কওঁ ইজৰাইল লেবানন সীমান্তত হোৱা যুদ্ধত এই পৰ্যন্ত ইজৰাইলৰ ডিফেন্স ফৰ্চৰ 5 সেনা, 14 হেজবুল্লাহ সন্ত্ৰাসবাদী, 3 হামাছ সন্ত্ৰাসবাদী, ইছলামিক জেহাদৰ 2 সদস্য, 1 ইজৰাইলী নাগৰিক আৰু 2 লেবাননৰ নাগৰিকৰ নিহত হৈছে। লেবানন সীমান্তত 1 সাংবাদিকৰো মৃত্যু হৈছে। তেল আভিভত উপস্থিত হৈ মাৰ্কিন ৰাষ্ট্ৰপতিয়ে বৃহৎ ঘোষণা কৰিছে, গাজা আৰু ৱেষ্ট বেংকৰ বাবে আৰ্থিক সাহাৰ্য ঘোষণা কৰিছে জ' বাইডেনে। গাজা আৰু ৱেষ্ট বেংকত মানৱীয় সহায়ৰ বাবে 100 মিলিয়ন ডলাৰৰ পুঁজিৰ ঘোষণা কৰিছে ৰাষ্ট্ৰপতি জ' বাইডেনে।
লগতে প্যালেস্টাইনের সাধারণ নাগরিকর বাহিরে যাতে হামাস সন্ত্রাসবাদী সংগঠনলৈ এই আর্থিক সাহায্য না যায় তার বাবেও বিশেষ ব্যবস্থা করব আমেরিকা সরকারে। এই ধরনের 10 লাখরও অধিক গৃহহারা যুদ্ধগ্রস্ত প্যালেস্টাইনিক সহায় করা হব, গাজার জনসাধারণক খাদ্য পানি ঔষধ বাসস্থানের প্রয়োজন বলে মন্তব্য করেছে আমেরিকার রাষ্ট্রপতিগুলো। আমেরিকার রাষ্ট্রপতিগুলো কৈছে আৰু খুব কঠোরভাবে সকিয়নি দিছে যি ঔষধ প্যালেস্টাইনের সাধারণ নাগরিকর পঠা হয়েছে, যি খাদ্য সাধারণ নাগরিকর পঠা হব সেই খাদ্য সেই ঔষধ যাতে কোনো পর্যায়ে হামাসের দরে সন্ত্রাসবাদী সংগঠনলৈ না যায় সেই কথা স্পষ্টভাবে জানাইছে আমেরিকার রাষ্ট্রপতিগুলো। এটা কথা হয়েছে এই ইসরায়েলের যুদ্ধ কেবল হামাসের সহ নয়, ইয়াত সিরিয়াত আক্রমণ করা হয়েছে, সিরিয়ায়ও প্রত্যাক্রমণ করেছে, ঠিক তেনেদরে লেবানন আক্রমণ করা হয়েছে, লেবানন থাকা হেজবোল্লার যন্ত্রবাদী তাত গোট আছে, যগঠন আছে, যিকনা আছে সেয়া উৎখাত করেছে, সেয়া উৎখাত করবলে ইতিমধ্যে যুদ্ধত নামিছে। অর্থাৎ হিজবুল্লার বিরুদ্ধেও যেহেতু যুদ্ধ আছে, কারণ কইসুয়ে যে হামাস আর হিজবুল্লাক একেলগে প্রশিক্ষণ দিছিল ইরানে, গতি ইয়ার পিছন হিজবুল্লায়ও যেহেতু আক্রমণ করেছে সেভাবে হিজবুল্লাকও এড়িয়ে দিয়া নহব, গতি সেই ঘাটিসমূহ উৎখাত করবর বাবে ইসরায়েলে ইতিমধ্যে আক্রমণ করেছে সেই ঘাটিসমূহতো। এই যুদ্ধ চলি আছে আর পুনের এবার কোথ যদিহে গাজাত গ্রাউন্ড অপারেশন হয় এই যুদ্ধ কিন্তু এটা বছর চলব, এই ঘোষণা ইসরায়েলের প্রতিরক্ষা মন্ত্রীগুলো।